অসমৰ মুখ্যমন্ত্রী তেওঁ। দিন ৰাতি এক কৰি তেওঁ কিদৰে কাম কৰে সেয়া সকলোৱে জানে। যলৈকে যায় তাতেই আগুৰি ধৰে সকলোৱে। কাৰোবাৰ বাবে তেওঁ মৰমৰ মামা, কাৰোবাৰ বাবে তেওঁ মৰমৰ দাদা, অথবা কাৰোবাৰ বাবে তেওঁ ভগৱান স্বৰূপ। মুহূৰ্ততে আৰ্তজনৰ সমস্যা সমাধান কৰে তেওঁ। সকলোৰে বাবে তেওঁ, সকলোৱেই বিচাৰে তেওঁক, কিন্তু ইয়াৰ মাজতো তেওঁৰো মন যায়। বৰষুণৰ মাজে মাজে নিজে গাড়ী চলাই যোৱাৰ আনন্দকণ ল'বলৈ তেওঁৰো মন যায়। কেতিয়াবা হলত বহি চিনেমা চাবলৈ। 20 দিনমানৰ পূৰ্বৰ কথা, বাহিৰত বৰষুণ। হঠাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন গ'ল নিজেই গাড়ী চলাবলৈ। আজিৰ পৰা প্ৰায় 20 দিনমানে হ'ব গুৱাহাটী পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰৰ মাজতেই, নিৰ্বাচন হোৱা নাছিলে, প্ৰায় ৰাতি 12:30 বাজিছে, বহুত ডাঙৰ বৰষুণ। নাজানো কি মন গ'ল, মই দিনটো ঘৰত থাকি সন্ধিয়া ঘৰ যাব লৈছোঁ। মোক ক'লে 1 মিনিট ৰহ। কিয় ৰহ বুলি ক'লে, মই ৰখিলোঁ 10 মিনিটৰ পাছত, কৈছে বৰষুণ, গাড়ী চলোৱা মন গৈছে, ওলাই যাওঁ। ৰাতি 12:30 মোৰতো গাড়ী চলাই ওলাই যায়, মুখ্যমন্ত্ৰী হৈ গ'ল, আগতে কথা বেলেগ আছিলে, যাওঁ নাযাওঁ। বাহিৰত গৈ চালোঁ, ছিকিউৰিটি 12:30 বিশেষ যদিও আছে, বৰষুণত চব বেলেগ বেলেগকৈ আছে। মই ক'লোঁ CM ওলাই আহে গাড়ী চলাব বিচাৰিছে। লগে লগে ড্ৰাইভাৰটো টেণ্টৰ পৰা দৌৰি দৌৰি আহিলে, ছাতি দুটা থিয় হ'ল, তেখেত আহি পালেহিয়ে, ৰখিলেও নাথাকে, গাড়ী চাবি লৈ মোক ক'লে আগত বহ। আৰু কোনো ছিকিউৰিটি নাই, আগফালে এস্কৰ্ট নাই, একো নাই, গাড়ীখনলৈ ওলাই গ'ল। লগে লগে পিছফালে দুখন গাড়ী লগাই দিলে পিছে পিছে, মই গৈ আছোঁ, আগত এস্কৰ্ট নাই, একো নাই, নিজৰ গাড়ীখন চলাই গৈ আছে, সন্মুখত মই, মোৰ ভয় লাগিছে যে মুখ্যমন্ত্ৰী হোৱাৰ পাছত, আজি 20 দিনৰ আগত আমি গাড়ীলৈ GS ৰোডলৈ আহিছে, ৰাস্তাত বৰষুণ, পানী, তেখেতে গ্লাছ খুলি দিলে। এই যে ডেকা কাল হওক বা আমাৰ কেতিয়া মন যায় বৰষুণ গাড়ী চলাবলৈ, গ্লাছ খুলি বৰষুণৰ শব্দ শুনি তেখেতে গাড়ী চলাই আমি গুৱাহাটী GS ৰোড হৈ, কোনো দেখা নাইলে ৰাস্তাত, ক'লো ৰাতি 12:30 বাজিলে, আমি GS ৰোড হৈ পাণবজাৰ, উজান বজাৰ হৈ আমি ITI মাস্কৰ পৰা ইউটাৰ্ণ লৈছোঁ। মানে ময়ো ভাবিছোঁ কি কৰিছোঁ, মানে ভয়ো লাগিছে, পুলিচক খবৰ দিওঁ নিদিওঁ, তেখেতে ব্যক্তিগত কিছু কথা, কিছু অসমৰ কথা বা বিভিন্ন কথা পাতি পাতি আমি 1 ৰাউণ্ড মাৰি আহি ঘৰ সোমাইছে। কিমান দেৰি মান চলালে? প্ৰায় ঘৰৰ পৰা ITI মাস্কৰ পৰা ইউটাৰ্ণ মাৰি ঘৰ আধা ঘণ্টা। এইটো মানে এনেকুৱা বহুত, মুখ্যমন্ত্ৰী হোৱাৰ পাছত উইদাউট ছিকিউৰিটি গাড়ীখন লৈ বৰষুণ গাড়ী চলোৱা তেখেতৰ সেইদিনা ইচ্ছা হ'ল। তো সেইটো মোৰ কাৰণে মানে তেখেত যদিও মুখ্যমন্ত্ৰী, যে এজন ভিতৰত কোমল অন্তৰ মানুহ আছে, পুৰণা স্মৃতি আছে, মন যায়। নিউজ লাইভৰ চিফ মেনেজিং এডিটৰ ছৈয়দ জৰীৰ হুছেইনৰ প্ৰেক্ষাপট অনুষ্ঠানত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে কৈ গ'ল, মুখ্যমন্ত্ৰী হলেও আন হাজাৰ হাজাৰজন সাধাৰণ ব্যক্তিৰ দৰেই তেওঁৰো মন যোৱা কামবোৰৰ কথা। দিল্লীৰ এটা হলত চিনেমা চাবলৈ গৈ কি কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে? যেতিয়া আমি দিল্লীত আছিলোঁ একবাৰ, তেতিয়া সেই সময়ত ননীগোপাল মহন্ত ডাঙৰীয়া দিল্লী আছিলে, মই আৰু ননীদা তেখেতৰ ঘৰত গ'লোঁ। ক'লে ভাল চিনেমা কি চাওঁচোন, আমি ৱেবছাইটটো চালোঁ, বহুত বিশেষ ভাল মুভি নাছিলে। ক'লে টিকেট এটা কাটবল চাব যাওঁ। মই তেতিয়া তেখেত মন্ত্ৰী আৰু ননীদা, আমি হলত সোমালোঁ, হলত সোমাই 15-20 মিনিট চালোঁ, তেখেত চাই মুভিখন ভাল নালাগিলে। আমাক ক'লে 1 মিনিট বহ, মই বাথৰুমৰ পৰা আহিছোঁ। 25 মিনিট নাই, মই ননীদা গ'লোঁ, ক'ত গ'ল তেখেত? মই তেখেতকতো ফোন কৰিব নোৱাৰোঁ, ড্ৰাইভাৰজনক ফোন কৰিলোঁ, কাহাঁ হ'ব, ক'লে আমুক CP মেহে, আমি দুজন বহি থাকি গ'লোঁ, তেখেত গৈ কনট প্লেচ পালেগৈ। আৰু তেওঁৰ সেই ধৰণৰ এটা হেৰি আমি আগতেও পাইছোঁ, চিনেমা চাব যাব, চিনেমা চাব খুব এবাৰে যাব, তাত গৈ শুই যায়, চিনেমা হৈ যায়, শুই গ'ল চিনেমাটো, গোটেই 10-15 মিনিট চালে তাতে শুই গ'ল, আমাকো ডিষ্টাৰ্ব নকৰে, শুই গ'ল, আমি চিনেমা চালোঁ, আহিবৰ সময়ত গুচি আহিলে। বোকাখাটৰ পুৰি খাই ভাল পায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেখেতে খাই খুব ভাল পায়, ৰিণিকি বৈ কৈছে যে খাই ভাল পায়, বিভিন্ন সময়ত খাবলৈ মন যায়, কিন্তু কেতিয়াবা খালি টোপনি ধৰে, বা আমি ইমান বছৰ পৰা দেখিলোঁ তেখেতে যেতিয়া মন যায় খুব খাব ইচ্ছা কৰে, নোৱাৰে। আজিৰ পৰহি আমি যেতিয়া কাজিৰঙাত আমাৰ এই MLA মিটিং হৈছিলে, মিটিঙৰ তেখেতে কাজিৰঙা নিজৰ ঘৰলৈ আহিলে, বহি আছে, কথা পাতি আছোঁ, মই জয়ন্তদা, পীযুষ দা, পল্লৱ দা, আমি সকলো বহি কথা পাতি আছোঁ। প্ৰায় 11:05 গৈছে, ক'লে বোকাখালত পুৰি পায় নেকি, এতিয়া খবৰ কৰচোন, ৰাতি 11:05 বোকাখালত পুৰি ক'ত পাম? তেওঁ তাত আমাৰ লগৰ বন্ধু আকাশ আছে, বেলেগ ফোন চোন কৰিলোঁ আৰু, তাতেই আছিলে, পাই চবে পূৰা বন্ধ হৈ গ'ল বোকাখাট। ক'লে পুৰি ক'ত পায়? তেওঁ দাদা বোকাখাটটো বন্ধ হৈ গ'ল, কৈছে বেলেগ পুৰি, কৈছে ঘৰত বনাবলৈতো মই ইয়াতে বনাব পাৰোঁ, কিন্তু বোকাখাটৰ পুৰি যি হোটেলত পায়, এই চব্জি লগত এইটো খোৱা আমেজ বেলেগ, কিবা কিবি কৰি এখন খোলা আছিলে,
12টামান বজাত হে পালেহি 12 বজাত পুরি খাইছে আৰু বিগত হৈ লোক মই আজিৰ পৰা 7-8 বছৰ লগত ট্ৰেভেল কৰিছো দুকাহাত পাৰ হৈ যাওঁতে এটা দিন নাই যে তেখেতে 1 মিনিট কা ৰখি হলো দুখন পুরি লৈ খাই যোৱা নাই তো খাই খুব ভাল পায় গাইড খাই যায় পাৰ হল বোকাখাত গলে পুরি খাই যায় বোকাখাত পাৰ হল তাত তো পুরি সব জায়গাতে পায় ৰখিলে পুরি ললে সবজি অলমান এখনে খায় বা দুখনে খায় কিন্তু খাই খুব ভাল পায় মুখৰ জুতিটো লৈ ভাল পায় আৰু বৰপেটা লৈ গলে সানা খৰমা নুখুৱা কৈ কেতিয়াও ঘূৰি নাহে ডক্টৰ হিমন্ত বিশ্ব শর্মা যে বৰপেটা গলে সানা খৰমা এটা পায় লৰাসাম গলে হেই পাৰ হৈ গলে সানা খৰমা পাৰ নহাকে মই দেখা নুখুৱাকে গাড়ি ৰখাই সানা খৰমা অলপ দে কৰ্মব্যস্ততাৰ মাজতো পৰিয়ালক কেনেকৈ সময় দিয়ে মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰেক্ষাপট অনুষ্ঠানত পত্নী ৰিণিকী ভূঞা শর্মাই কৈ গল কিদৰে পত্নী আৰু দুই সন্তানক সময় দিয়ে মুখ্যমন্ত্ৰী গৰাকীয়ে বহুত চেষ্টা কৰে টু বি আ ফেমিলি মেন আৰু মই যেতিয়া ল'ৰা স্পেচিয়েলি যেতিয়া ল'ৰা আহে বা ছোৱালী থাকে আহে 2টা বজাত আহি পেলাই সিহঁতক উঠাই মেলে কথা চথা পাতিবলৈ চেষ্টা কৰে তাৰপিছত সিহঁতেও আধা টোপনিতে উঠি কথা পাতে কিন্তু তাৰপিছত যেতিয়া সিহঁতি পূৰা টোপনি ভাঙে তেতিয়া দেখিব যে বাপেক পূৰা কমপ্লিটলি শুই আছে আৰু ৰাতিপুৱা 5টালৈকে আমি চবেই বহি পেলাই ঘৰত শোৱা মানুহটোলৈকে চাই থাকিব লাগে বাট হি ট্ৰাইজ টু বি আ ফেমিলি মেন পূৰ্বে নিশা 2 বজাত শুইছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিন্তু মুখ্যমন্ত্ৰী হোৱাৰ পিছৰে পৰা পুৱা 4:30 বজাতহে তেওঁ টোপনি যায় কেতিয়াবা মনত পৰিলে পুৱা 3:30 বজাতো খোজকাঢ়িবলৈ ওলাই যায় মুখ্যমন্ত্ৰীগৰাকী হিমন্ত বিশ্ব শৰ্মা চি এম চিফ মিনিষ্টাৰ হোৱাৰ পিছত ডেফিনেটলি কামৰ লোডটো বাঢ়িছে আৰু মই আগতেও ইণ্টাৰভিউত কৈছিলোঁ আগতে 2টা বজালৈকে শুইছিলে এতিয়া এক্সটেনশ্যন হৈছে টাইমটো 4:30 বজালৈকে চ' ৰাতি আহে 12টামান বজাত তাৰপিছত ফাইলছখিনি আৰম্ভ কৰে ফাইলছ চাইলছখিনি চাই 4টামান বাজে তাৰপিছত ৰিয়েলাইজ কৰে কেতিয়াবা হেল্থটো থাকে 3:30 বজাত ৰাতি কেতিয়াবা খোজকাঢ়িবলৈও ওলাই যায় নিজৰ হেল্থটো কোনোবা ফালেতো কেতিয়াবা মেইনটেইন কৰিবলৈ চেষ্টা কৰে খাই ভাল পোৱা মানুহজনে আজিকালি ভাবি চিন্তি খায় কিজানি বেছিকৈ খাই দিলে কামত প্ৰভাৱ পৰে খাই ভাল পোৱা মানুহ কিন্তু মানে কি হয় কেতিয়াবা যেতিয়া খুব কামত থাকে বেছি খোৱা বোৱাৰ ফালে ইণ্টাৰেষ্ট হ'লে নিজেও গম পাইছে যে কেতিয়াবা আমি বেছিকৈ ভাত খাই দিলে দুপৰীয়া আমাৰ টোপনিটো আহে চ' গতিকে অকণমান নিজে ৰেগুলেটো কৰি আছে মানে মই যেতিয়া আপোনাক কৈছোঁ যে খাই ভাল পোৱা মানুহটোৱে যেতিয়া খোৱাখিনি কামৰটোৰ লগত যেতিয়া হেৰিটো নহয় সেইখিনিলৈকে চেষ্টা কৰি গৈ আছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ লাইভ